नमस्कार, आजिर ভিডিওটো রিকুয়েস্ট করা হয় বাইজনে কৈছিল মোক পাটি চাপটা কেনে কই বনাই দেখুৱাবলৈ। হে আজি আপোনাৰ লোকলৈ লৈ আহিছো পাটি চাপটা, বেংগলীৰ এটি ট্ৰেডিশনেল পিঠা হয়। তেতে মই কেনে কই বনালো সাবলৈ সম্পূৰ্ণ ভিডিওটো চাই থাকিব প্ৰথমৰ পৰা লাষ্টলৈকে। আহকচোন, মই চাউলৰ গুড়ি লৈছো, ভাত খোৱা যিকোনো চাউল গুড়া কৰি লৈছো। মই মিক্সিত গুড়া কৰি ললো আৰু ইয়াত এপোৱামান চাউল লৈছো গুড়ি কৰি। আৰু এতে এটা সৰু বাটি এটা ললো, তাত চাউলৰ গুড়ি লৈ লৈছো। আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী পৰিমাণ দিব পাৰে। প্ৰথমতে চাউলৰ গুড়িখিনি লৈ ললো, ইয়াৰ পিছত ময়দা অকণমান দিছোঁ, কাৰণ ময়দা দিলে ছফ্ট হ'ব পিঠা, পিঠাটো ছফ্ট হ'ব, সেইকাৰণে সেই ময়দা দিলোঁ। আৰু ভালদৰে মিক্স কৰি ল'ম, ভালদৰে মিক্স কৰিছোঁ আৰু অকণমান চাউলৰ গুড়ি থৈ দিছোঁ লুই বা পুৰ বনোৱাৰ কাৰণে। আৰু গুড় মিঠৈ লৈ লৈছোঁ আৰু এইখিনিত মই চেনি দি দিছোঁ 3 চামুচমান দি দিছোঁ, আপোনালোকৰ সোৱাদ অনুসৰি দিব। আৰু নিমখ দি দিছোঁ অকণমান, আৰু এইবোৰ ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া অকণমান পানী, অকল অলপ অলপকৈ পানী দি মই বনাই ল'ম, মিক্স কৰি ল'ম ভালদৰে। হাতেৰেই মিক্স কৰি দিছোঁ, কাৰণ হাতেৰে কৰিলে আমাৰ মিক্সাৰটো ভাল হ'ব, সেইকাৰণে অলপ অলপকৈ পানী দি মিক্স কৰি ল'ম ভালদৰে। তেনেকৈ মই অকণ অকণ পানী দিছোঁ আৰু ভালদৰে হাতেৰে এনেকৈ মিক্স কৰি লৈছোঁ। ইয়াৰ কনচিষ্টেঞ্চিটো চাব মই দেখুৱাই দিম কেনেকুৱা থাকিব লাগে, ইমান পাতলো কৰিব নালাগে, কনচিষ্টেঞ্চিটো চাইছে এনেকুৱা হ'ব লাগে। ভিডিঅ'টোত দেখুৱা ধৰণে আপোনালোকে তেনেকেই কৰি ল'ব আৰু ভালদৰে ইয়াক ফেটি ল'ব, হাতেৰেই ভালদৰে ফেটি ল'ব পাৰে বা চামুচ এখনেৰেও ফেটি ল'ব পাৰে। আৰু ইয়াক ফেটি লোৱা হৈ গ'ল, এতিয়া এইখিনি থৈ দিম। এতিয়া আমি লুই বনাম, তাৰ কাৰণে মই গাখীৰ লৈ লৈছোঁ 1/2 কাপমান কফি কাপেৰে। আৰু এই চাউলৰ গুড়িখিনি যে থৈ দিছিলোঁ সেইখিনি অকণমান পানী দি মিক্স কৰি লৈছোঁ, কাৰণ এয়া যদি মই ডাইৰেক্ট শুকান গুড়ি দি দিওঁ গাখীৰ, গৰম গাখীৰত, তেতিয়া কি হ'ব, সেইখিনি মানে লিকুইড নহয়, সেইখিনি অলপ মানে গোটা হৈ যাব। সেইকাৰণে মই ইয়াক অলপ পানী দি মিক্স কৰি লৈছোঁ। এতিয়া গাখীৰখিনি এনেকৈ গেছ জ্বলাই লৈছোঁ আৰু গাখীৰখিনি তেনেকৈ হেতাখনেৰে এনেকৈ ফেটি থাকিব লাগিব, লৰাই থাকিব লাগিব, যাতে সোনকালে ইয়াই ই অলপ ডাঠ হৈ যায় আৰু তলত লাগি নধৰে। তেনেকৈ মই ফেটি থাকিম মানে হেতাৰে। আৰু মই মিঠৈ লৈ লৈছিলোঁ বাটি এটাত, মিঠৈ বা চেনি আপোনালোকে যিকোনো এটা ইউজ কৰিব পাৰে, আৰু সোৱাদ অনুসৰি দিব আপোনালোকৰ যেনে যিমান মিঠা খায়। এতিয়া মই চাউলৰ গুড়িখিনি যে বনাই লৈছিলোঁ সেইখিনি দি দিছোঁ, ভালদৰে এতিয়া মিক্স কৰি ল'ম, কাৰণ এইটো দিয়াৰ লগে লগে আপোনালোকে হেতাখনেৰে লৰাই থাকিব, নহ'লে এনেকৈ গোটা হৈ যাব। আৰু চাউলৰ গুড়িখিনি দুধ গাখীৰত দিয়াৰ লগে লগে মই গুড়খিনি মিঠৈখিনি দি দিছোঁ, গুড় বা মিঠৈ যি কয় দি দিছোঁ, ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া গেছটো মই একেবাৰে অফ কৰি দিছোঁ, কাৰণ এয়া বেছি একেবাৰে লাগি ধৰিছে, সেইকাৰণে পিছত অকণমান জ্বলাই ল'ম। সেইকাৰণে হাতেৰে হেতাখনেৰে মই এনেকৈ ভালদৰে মিক্স কৰি লৈছোঁ, মিঠৈখিনি এনে গুড়ি কৰি দিব হেতাখনেৰে চেপি চেপি ভালদৰে প্ৰেছ কৰি, আৰু ইয়াক ভালদৰে মিক্স কৰি ল'ব লাগিব। এয়া শুকাই গৈ, ঠাণ্ডা হ'লে শুকাই গৈ একেবাৰে ডাঠ হৈ যাব, সেইকাৰণে বেছি শুকাব নালাগে, অকণমান অকণমান লিকুইড ভিডিঅ'টোত দেখুৱা ধৰণে তেনেকেই ৰাখি দিব। এইটো হ'ল লুই বা পুৰ, এইটো আমাৰ পিঠাটোৰ ভিতৰত দিম, পাটি চাপটাৰ ভিতৰত দিয়াৰ কাৰণে। এইটো ৰেডি হৈ গ'ল, আমাৰ পুৰ ৰেডি হৈ গ'ল। এতিয়া আগতে যে পাটি চাপটা পিঠাৰ কাৰণে চাউলৰ গুড়িখিনি মই বনাই লৈছোঁ, সেইখিনি প্ৰায় ৰেডি হৈ গৈছে, চাইছে ইয়াৰ কনচিষ্টেঞ্চিটো চাইছে, পূৰা পিঠাৰ কাৰণে ৰেডি।
मैं तवा बहाल और इत अक तल दूर हेताखण सहारे गोटे तलख गवाखन लगे दिल इतना चाउल गुड़ी और मदार मिक्सार तो मैं इतना दीम हेताखन गोल हेता सहाय तैनक हेताखने राउंड के अकान बहाय लम और गेसर फ्लेम एक बार लो राख नलफाले पुरी जा पारे तैनक पतल के गोटे तवाखन आधा तवाखन आपन लोग निजर इच्छा अनुसार इतना साइज पारे और ये जी लुई बनाए राखी पुर यू अकान लाइडेरे सडेरे दी लगे पिठाटर मैं अलग लैसूँ और चाइसे इन धुनिया हो गए इतना इचा अवस्था इक दी पारि पिठाटर ऊपर तैनक सद मैं दी दूँ इतना आम हाथाखन सहायत सडे उठा लाम जने के कणी अमलेट बनाए तैनक इनके सडेरे प्रथम यू सडर पर फोल्ड कर दीम इनके फोल्ड कर दिल लाहे लाहे लगे ना भांगी जा पारे पिठा तो फार्ष्ट टाइम अक बेहतर हम पारे और मैं एक ट्राई कर लैसो और एबार देखा दूम आपन लोग फार्ष्टर बस्तु तो इन भल सेकेंड टाइम ट्राई कर भल है ये तो अकमान पुरी गई से कारण हिट अलग बेसि हो गई और एक देखा दूम आपन लोग सेम मैं आगर प्रसेसरे दिल इनके अकमान और मैं इक शुकानो बनाब पे अपन प्रथम इनके उठा चाह लब तार पास इतना लुई दीसूँ एट साइड एट साइड तैनक चामुचर सहायत लगे दीसूँ इतना नारिकल बनाब पारि कि आज मैं नारिकल दिया ना इतना इनके फोल्ड कर दीसूँ चाइसे यू कि धुनिया पूरा व्हाइट कलर यू हम पार्फेक्ट पार्टी चैप्टर तैनक मैं सको पार्टी चैप्टर बना लैसूँ और प्लेट एखन सार्व कर दीसूँ और एक देखा दीसूँ पूरा शुकान पिठा तो शुकान हर पास साइड तैनक दीसूँ इतना इक फोल्ड कर दीम देखिसे आगर तो निचना सेम से धुनिया पूरा व्हाइट कलर रेडी हो गल मैं सको बना ललो प्राय रेडी आपन लोग बना सब बेंगल ट्रेडिशनल पिठा है बना लैस मैं प्लेट एखन सार्व कर ललो आपन लोग बना सब और केनेका लागिल कब भिडिओ वीडियो तो भाल लगिले मोर चेनेल तो सब्सक्राइब कर दिब और आगते जो सब्सक्राइब कर वीडियो तो चाह भल और भल लगिले लाइक कर दिब और शेयर कर दिब धन्यवाद लग पाई पिछर वीडियो।